নমস্কার, আসাম গড ফার্মৰ পৰা মই দিনেশ ইসলাম আৰু এবাৰ স্বাগতম। সো আশা কৰিছোঁ আপোনালোক সবে ভালে আছে। সো আজি মই এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগত আগবাঢ়িম। সো দেখাবলৈ চেষ্টা কৰিম মোৰ ছাগলীবোৰ কেনেকৈ নেপিয়াৰ ঘাঁহ খাই আছে। সো কেনেকুৱা চিষ্টেমত আহিলে মই নেপিয়াৰ ঘাঁহবিলাক খুৱাব পাৰি এই চাব আপোনালোকে। এইবিলাক কণ্ডিশ্যনবিলাক চাওক, ছাগলীবিলাক কিমান ধুনীয়াকৈ খাই আছে। থোপবিলাক অলপ ডাঙৰ হ'ব লাগিব, তেতিয়াহে খুৱাব পাৰিব। এতিয়া অলপ ওপৰৰ পৰা অলপ খালেও মানে একো নহয় আৰু। সো এৰি দিছোঁ, সিহঁতে বহুত ধুনীয়াকৈ খাই আছে। সো আমাৰ লগত চাই থাকক। সবকেইটা অহা নাই, চাৰিটামান আহিছে আৰু। খোলাই থাকে গেটটোতো, যেতিয়া খাব ইচ্ছা যায় তেতিয়া আহি যায় আৰু। চাওক কিমান ধুনীয়াকৈ খাই আছে। চাইছে অলপ ওপৰৰ যিবিলাক হেৰি থাকে এইবিলাক খায়, একেবাৰে নাখায় আৰু, অলপ অলপকৈ খায়। সো এইটো আমাৰ কাৰণে বহুত ভাল। যিবিলাক মানুহে ফাৰ্ম কৰি থাকে বা নেপিয়াৰ খেতি কৰি থাকে সিহঁতৰ কাৰণে সব বহুত ভাল। সো এটাৰ পৰাই সব এ টু জেড দেখায় আৰু। অলপ অলপকৈ ওপৰৰ যিবিলাক হেৰি থাকে এইটো ইয়াতে চাওক, ইয়াতে সব গছটো আছে কিন্তু মাজৰ পৰা অকণমান খাইছে, এনেকুৱা ছিষ্টেম। ইয়াৰ পৰা চাওক গছটো আছে এ টু জেড কিন্তু মাজৰ পৰা অকণমান খাইছে। সেইকাৰণে নেপিয়াৰ গছবিলাক আপোনালোকে ৰুব পাৰে হেৰি কৰিলে। সো এনেকৈ মই ছাগলীবিলাকক খুৱাই থাকোঁ। সো সিহঁতে বহুত ধুনীয়াকৈ খাই থাকে, সেইকাৰণে চাওক এইটো এটা খাই আছে, এইটো এটা খাই আছে, এইটো এটা খাই আছে, এইটো খোৱা নাই। কি হ'ল নাখায় নেকি? ঐ কি শুকান কিবা খাই আছে, সেইকাৰণে নাখায় আৰু। নেপিয়াৰ গছবিলাক ভালেই হৈছে মোৰ, এতিয়া খুৱাব পৰা অৱস্থা হৈছে। এনেকুৱা অৱস্থা হ'লে মানে খুৱাব পাৰি আৰু, অকণমান অকণমানকৈ খাব আৰু তলৰ পৰা আকৌ কুঁহিবিলাক ওলাব আৰু। সো আপোনালোকৰ গছবিলাক যদি ইমান ডাঙৰ হয় তেনেকুৱা খুৱাব পাৰিব। আৰু এটা দাদাই মোক কমেণ্ট কৰিছিল, ভেকচিনৰ কথা কৈছিল। সো প্ৰেগনেঞ্চি অৱস্থাত ভেকচিন কৰিব পাৰি নেকি? সো মই দাদাক ক'লোঁ যে প্ৰেগনেঞ্চি অৱস্থাত ভেকচিন নকৰাটোৱে ভাল, কাৰণ তাৰ পেটত এটা বাচ্চা থাকে, বাচ্চাটোৰ হেৰি কথা আছে। সো সেইকাৰণে মানে বহুত প্ৰব্লেম হ'ব পাৰে, সেইকাৰণে আমি প্ৰেগনেঞ্চি অৱস্থাত ভেকচিন মানে নকৰোঁ। সেইকাৰণে যদি কোনোবাই প্ৰেগনেঞ্চি অৱস্থাত ভেকচিন কৰে তেতিয়াহ'লে সিহঁতক ক'ব খোজোঁ যে প্ৰেগনেঞ্চি অৱস্থাত ভেকচিন নকৰিলে ভাল। তো বেছি কেতিয়াবা প্ৰব্লেম হ'ব পাৰে, প্ৰব্লেম হ'ব পাৰে মানে হ'বই আৰু প্ৰব্লেম বেছি। এইটো চাওক গছবিলাক কিমান ধুনীয়াকৈ হৈছে, শাৰী পাতিকৈ লগাই দিছোঁ। এইটো এটা শাৰী আছে, এইটো এটা শাৰী আছে, সিহঁতে অলপ অলপকৈ খাই থাকে, ইফালে অলপ খাব তাতে অলপ খাব, ঘূৰা ফুৰা কৰি যি খোৱাৰ ইচ্ছা যাব সিহঁতে এনেকৈ খাব। চ' সিহঁতক ঘূৰি ফুৰিলে সিহঁতৰ কাৰণে বহুত ভাল। গোটেই দিনটো ফাৰ্মৰ মাজত সিহঁতে হেৰি হৈ থাকে, বন্ধ হৈ থাকে, চাৰিওফালে বেৰ আছে সেইকাৰণে। চাৰিওফালে বেৰটো দিছে হেৰিৰে, হয় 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 মই দেখাব চেষ্টা কৰিম। চাৰিওফালে বেৰটো দিছোঁ মই কিবা নেটেৰে, মাজে মাজে এটা খুঁটি দিছোঁ। চ' বেছি নুখুৱাওঁ মই, অলপ অলপকৈ খুৱাওঁ। বেলেগ গছৰ পাতবিলাক বেছি খুৱাই থাকোঁ মই। চ' সিহঁতৰ যিমান ইচ্ছা যায় সিমান খায় আৰু, খাই বৈ সিহঁতে আকৌ গুচি যাব। এতিয়া অলপ সিহঁতৰ খোৱা লোৱা হ'ল আৰু, ক'ব গ'লে লাষ্ট পৰ্যায় আহি পৰিছে। ইফালৰ পৰা এৰি দিছিলোঁ মই লাষ্ট মাতাৰ পৰা, খাই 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 এতিয়া এই যে ফাৰ্মত আহি পাব আৰু সিহঁতে। এতিয়া ফাৰ্ম পিনে ৰাস্তা ধৰিছে, পেটটো ভৰিছে সিহঁতৰ। চক পিঁয়াজৰ গছো খাই আছে সিহঁতে। মোৰ তাত এটা মাত্ৰ থোপ আছিল, এইটো থোপ ফাৰ্ষ্টত আছিল। ইয়াৰ পৰা ধৰক ইয়াতে লগাই দিছোঁ নেপিয়াৰ গছ, ইয়াতো ভালেই ডাঙৰ হৈছে। তাৰপিছত ইয়াতোতো ভালেই, এক বিঘা ডেৰ বিঘামান হ'ব ইয়াতে লগাই দিছোঁ। চাওক নেপিয়াৰ গছবিলাক ডাঙৰ হৈ গৈছে। চ' সিহঁতে লাহে লাহে গৈ আছে আৰু ঘৰৰ পিনে, তাৰ ফাৰ্মৰ পিনে। যা যা পাৰিলে চব মিক্স কৰি খুৱাব লাগে, খালি দানাৰ ওপৰত নিৰ্ভৰ নকৰিব। সিহঁতক পাৰিলে গছৰ পাতটো খুৱাব,
এই পিয়ার অলপ চলপ খুৱাব। Thank you.